নমস্কার বন্ধুবিলক, আপনাদের স্বাগতম জানাইছো আসাম গবেষণা কমলী ইউটিউব চ্যানেললৈ। 9635টা নিয়মীয় শিক্ষক পদৰ যি মেৰিট লিষ্ট আছে, সেই মেৰিট লিষ্টসমূহ যোৱা 24 মাৰ্চৰ পৰা প্ৰকাশ হৈ আছে। লকডাউনৰ পৰিপ্ৰেক্ষিতত কিছু পলমকৈ লিষ্টবিলাক প্ৰকাশ হৈছে, এখন দুখনকৈ দি আছে লিষ্টবিলাক আপলোড। আৰু এতিয়ালৈকে আমি 19খন জিলাৰ পাইছিলোঁ, কিন্তু কালি ৰাতি আৰু এখন জিলাৰ লিষ্ট প্ৰকাশ হৈছে। সেই জিলাখন হৈছে মৰিগাঁও জিলা। মৰিগাঁও জিলাত যিসকলে আবেদন কৰিছিল তেওঁলোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ পেলাই তেওঁৰ জিলাৰ লিষ্টখন ডাউনলোড কৰিব পাৰিব। আমি যিহেতু এতিয়ালৈকে 20খন জিলাৰ পালোঁ, ইয়াৰ পিছত লিষ্ট থাকিল মাত্ৰ এখন জিলাৰ, সেইখন হৈছে ধুবুৰী জিলা। ধুবুৰী জিলাৰ লিষ্টসমূহ আপোনালোকে লিষ্টখন আপোনালোকে হয়তো আজি বা কাইলৈ পাই যাব পাৰে। লগতে আমাৰ আপাৰ প্ৰাইমেৰী যিসমূহ লিষ্ট আছে, সেইসমূহ অহা সপ্তাহত হয়তো 2-3খনকৈ আপলোড হ'ব। গতিকে এয়া আশা কৰিব পাৰোঁ যে ধুবুৰী জিলাৰ লিষ্টখন আজি বা কাইলৈ প্ৰকাশ হ'ব। লগতে মৰিগাঁও জিলাৰ লিষ্টখন যিহেতু প্ৰকাশ হৈছে, আপোনালোকে আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত গৈ পেলাইও ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে এইটো যিটো লিংক আছে ক্লিক হেয়াৰ বুলি, ইয়াতে ক্লিক কৰি আপোনালোকে লিষ্টখন ডাউনলোড কৰি ল'ব পাৰিব। এয়া আছিল শেহতীয়া খবৰ। আশা হৈছে আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পালে। আৰু এটা কথা ইয়াতে আপোনালোকক জনাই থওঁ, আমি আগতেও জনাইছিলোঁ আমাৰ উইধেল যিসকল কেণ্ডিডেট আছে তেওঁলোকে কি কৰিব লাগিব। আমি এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে, তাৰপৰা উইধেল কেণ্ডিডেটসকলে কি কৰিব লাগিব আমি গোটেইখিনি কথা তাতে কৈছোঁৱেই, তাতে আপোনালোকে চাই পেলাই বুজিব পাৰিব কিয় আপোনাৰ নামটো উইধেল থাকিল। এয়া আছিল লেটেষ্ট আপডেট। আশা হৈছে আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পালে। যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আশা হৈছে আপোনালোকে এনেকুৱা ধৰণৰ লেটেষ্ট ইনফৰ্মেশ্যনৰ বাবে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।